গাইজ গুড মৰ্ণিং কি খবৰ আপোনালোকৰ আশা কৰিছো সকলো ভালে আছে আমিও ভালে আছো আমাৰ এটি নতুন ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো হয় স্বাগতম জনাইছো চ আজি কি বিশেষ আহ তেনেকুৱা একো নাই কিছুমান কথা পাতিবৰ কাৰণে আপোনালোকৰ লগত সেই ব্লগটো বনালোঁ চ' আজি টপিকটো হ'ল একচুৱেলি বেয়া বেয়া কমেণ্ট যিসকল লোকে আমাক কৰে সেই কমেণ্টটোক লৈ পেলাই আমি মানে এইটো ভিডিঅ' বনাইছোঁ আৰু মানে কিছুমান চেনেল আছে আমাক মানে ৰষ্ট কৰি আছে আমাৰ অসমৰে কিছুমানে সিহঁতি কি কৰিছে আমাক লৈ পেলাই ৰষ্ট ভিডিঅ' বনাই আছে ত' মই সেইটোৱে কথা ক'ব বিচাৰোঁ যে ঠিক আছে আপোনালোকে মই বুজি পাইছো আপোনালোকৰ ভিউজ দৰকাৰ হয় ত' আপোনালোকে বেলেগ কনটেণ্ট আপোনালোকে নিজে বনাব পাৰে ন ট্ৰ'ল কৰি পেলাই কাৰোবাক লৈ পেলাই যদি তেনেকে কনট্ৰভাৰ্চি কৰি পেলাই যদি তেনেকে ভিডিঅ' বনাবলগীয়া হয় একো নাই চ' মই ভাবো যে মই নিজৰ লাইফটো মই নিজে হেপ্পী আছো আৰু মই সেইবিলাক ট্ৰলৰ কথা মই মানে একো গুৰুত্বই নিদিওঁ বিশেষ আৰু আমি বহুত হেপী আছো ভালে আছো আৰু কি ক'ম তেনেকুৱা ধৰা ইনষ্টাগ্ৰামত হওক ফেচবুকত হওক বহুত মানে বেয়া বেয়া কমেণ্ট আহে চ' সেইকাৰণে মই মানে বেছিভাগ মানে বেছি সংখ্যক লোক যিসকল নেকি বেছিভাগ ধৰা লিখা পঢ়া কৰা শিক্ষিত মানুহবিলাকে বেছিকৈ মানে তেনেকুৱা ধৰণৰ বেয়া বেয়া কমেণ্ট কৰে কিছুমান কুৱেশ্যন কৰে চ' মই ভাবোঁ কি একচুৱেলি এটা ৰিলেশ্যন মই এটা কথা বাৰে বাৰে আগৰ পৰা কৈ আহিছোঁ যে এটা ৰিলেশ্যন সেই ৰিলেশ্যনটো মানে চবতকে ডাঙৰ বস্তু হৈছে মানুহৰ বিশ্বাস আৰু যিটো নেকি কেয়াৰ হয় আৰু ৰেচপেক্ট ত' সেই মানে তিনটা বস্তুৰ কাৰণে মানে এটা ৰিলেচন ষ্ট্ৰাং হৈ থাকে ষ্ট্ৰং হৈ থাকে মই ভাবো সেইটোৱে কাৰণ চাওক আপুনি যদি আপোনাৰ ৱাইফৰ লগত আপোনালোকে ধৰক নিজৰ ভাল পোৱা মানুহজনৰ ওপৰত যদি বিশ্বাসে নাথাকে তো কিবা লাভ আছে জানো একো নাই তেনেকুৱা এটা সম্পৰ্ক মানে বেছিদিন নাথাকে চ' মই ভাবো দেট মিনচ ফিজিকেলি এটা বিলাক সেইটো সকলো বস্তু নহয় চ' এটা কথাই বুজাব বিচাৰো সকলোকে যদি আপোনালোকে মানে অলপ বস্তুতে সন্তুষ্ট হম বুলি ভাবে আপুনি সন্তুষ্ট হব পাৰে আপোনালোকে চ আমি আমাৰ যিখিনি মানে হেপী আমি আছো আমি যিখিনি সন্তুষ্ট হৈ আছো ভগৱানে আমাক যিখিনি দিছে আমি তাত লৈ বহুত আমি সন্তুষ্ট হৈ আছো আমাৰ একো যদি প্ৰব্লেম নাই তো আপোনালোকে তেনেকুৱা বেয়া কমেণ্ট নকৰিব যিহেতু মোৰ মেইনলি হ'ল এটা বিশ্বাস আজি মোৰ দেউতাৰ লগত মোৰ মাৰ কিখিনি বিশ্বাস আছে সেই সম্পৰ্কটো লৈ ভাল পায় সেইটোহে মেইন সদায় মানুহে যে শাৰীৰিক সম্পৰ্ক লৈ প্ৰশ্ন উঠাই থাকিব উত্থাপন কৰি থাকিব আমাৰ মাজত মানে আমাক লৈ পেলাই যে তেনেকুৱা কুৱেশ্যন কৰি থাকিব মই ভাবোঁ যে সেইটো হ'ল মানুহৰ চাওক লাইফৰ ছেকেণ্ড পাৰ্ট হয় মানুহৰ ফাৰ্ষ্ট পাৰ্ট হৈছে মানুহৰ আপুনি কাৰ লগত আছে সেই মানুহজনে আপোনাক কিমান বিশ্বাস কৰে সেই মানুহজনক আপুনি কিমান ৰেচপেক্ট কৰে আনৰ আগত বা নিজে কিমান সন্মান কৰে মই ভাবোঁ সেইটোহে মেইন হয় আৰু এনেকুৱা ধৰণৰ কথা লৈ পেলাই মানে তেনেকুৱা ট্ৰ'ল কৰা মানুহক মানে কি হয় যুক্তিগত বুলি মই নাভাবোঁ আৰু ধৰক আপোনালোকে বেয়া কমেণ্ট কৰিব ঠিক আছে মোৰ একো নহয় কমেণ্টৰ পাছত মই পঢ়ি থাকিম কেতিয়াও নহয় কাৰণ মই যিটো গতিত মই চলি গৈ আছো মই তেনেকুৱা গৈ থাকিম কাৰণ মোক আল্লাই মোক সেই পৃথিৱীখনত যিহেতু পঠাইছে ত' মই সেইটোৱে ভাবোঁ যে এটা মানৱ মানে মানুহৰ মানে জনম এটা দিছে মোক সেই মানুহৰ জনমটোত মই টেনশ্যন কৰি পেলাই আপোনালোকৰ দুটা এটা কমেণ্টৰ কাৰণে মোৰ লাইফৰ মানে কি হয় সুখখিনি মই কেতিয়াও কাহিনী নো কাৰণ চাওক মোৰ লাইফৰ লগত মই তাইৰ লাইফৰ সুখ খিনিও জড়িত হৈ আছে আছে যদি আপোনাৰ এক দুটা কমেণ্টৰ কাৰণে যদি মই সেই মানে সুখ খিনি কাহিনী নি পেলাই মই যদি টেনচনত হৈ থাকো তাইও কষ্ট পাব তাইক একো নিগেটিভি আমিতো কেতিয়াও ধৰি ৰখাব নোৱাৰো নিজৰ ব্যৱহাৰে নিজৰ পৰিচয় সেই কথাটো আপোনালোকে হয়তো আপোনালোকৰ মা দেউতাই আপোনালোকক সেই শিক্ষাটো দি থৈছে যদিহে আপোনাৰ মানে ব্যৱহাৰে আপোনাৰ পৰিচয় তেতিয়াহ'লে আপুনি যদি বেয়া কমেণ্ট কৰিছে তো যিসকল ভাল লোক মানুহ লোক হয় সেইসকলেতো বুজি পাইছে ন আপুনি কেনেকুৱা ধৰণৰ মানুহ হয় আপোনাৰ থিংকিং বিলাক কিমান লেতেৰা হয় এটা লেতেৰা কমেণ্ট যেতিয়া ছচিয়েল মিডিয়াত আপুনি কৰিব আপোনালোকে হয় নহয় মানে যোনে কৰি আছে যোনে ভাল কমেণ্ট কৰিছে মই তেখেতলোকক কোৱা নাই কাৰণ মোৰ যিবিলাক কমেণ্ট বক্স আছে ইনষ্টাগ্ৰাম হওঁক ইউটিউব হওঁক বা ফেচবুকতে হওঁক মানে কি হয় নিগেটিভ কমেণ্ট বহুতে মানে কম আছে ফেচবুকত হয় ফেচবুকত কথা জানি নুবুজি পেলাই গৈ পেলাই কমেণ্ট কৰে কাম খাই বৈ কাম নাই লোকক গৈ পেলাই ট্ৰল কৰা সেইটোৱে কাম থাকে কাৰণ তেনেকুৱা একো নলেজে নাই কিয় মানুহক মানে কেনেকুৱা কি ধৰণৰ মানুহৰ ব্যৱহাৰ কৰিব লাগে সেই শিক্ষাখিনি হয়তো মা দেউতাকে নিজে সেইকাৰণে তেনেকুৱা ট্ৰল কৰে কিন্তু মই ভাবোঁ যে ক'বলৈ আছে কওক আৰু বিশেষ মই সেইবিলাক কমেণ্ট লৈ পেলাই মই তেনেকুৱা একো নিগেটিভিটি মই নকৰোঁ আৰু মানে মেইন কথা সেইটোৱে যে কৈ আছোঁ যে আপোনাৰ ব্যৱহাৰে আপোনাৰ পৰিচয় চ' মোৰ ব্যৱহাৰে মোৰ পৰিচয় আপোনাৰ ব্যৱহাৰে আপোনাৰ পৰিচয় চ' আপুনি যেতিয়া কমেণ্ট কৰিব দহটা কথা আপুনি ভাবি ল'ব ঠিক আছে ত' আপুনি যদি বেয়া কমেণ্টটো কৰি আছে যিসকল লোকে মোক বেয়া কমেণ্ট কৰে চাওকচোন আপোনালোকৰ কমেণ্টটো যেতিয়া পাব্লিকলি আপোনালোকে মোক এটা গালি পাৰে ইমান বেয়াকৈ মোক এটা কমেণ্ট কৰে তো মোৰ কি হয় একো নহয় মই ধৰি না ভিডিঅ' এৰা বন্ধ কৰিছোঁ মই এৰি যাম মই ভেডিঅ' এৰি যাম মই যিমান দিন মই ভগৱানে মোক আল্লাই যিমান দিন মোক সুস্থ ৰাখিছে তো মই দি যাম

চ' কি হয় তেতিয়া এজনী ছোৱালীক যেতিয়া আঙুলি উঠাই কথা কোৱা হয় আজি মই মানে এজনী ছোৱালী হয় আমাৰ কৰিশ্মা এজনী ছোৱালী হয় আমাক যেতিয়া আপোনালোকে বেয়াকে কয় অভিয়াছলি আপোনালোকৰ গাতে লাগে কাৰণ এজনী নাৰী নহ'লে নহয় কোনে এই পৃথিৱীত আহি পেলাই এই পৃথিৱীখন চোৱা কাৰো যোগ্যতা নাই নিগেটিভ কমেণ্ট কৰে সেই লোকক সেই ল'ৰাকেইটাৰ কথাই কৈ আছো মই ভাল যিবিলাক কমেণ্ট কৰি আছো মই সেইবিলাকৰ আজি চব চব মানুহ বেয়া নহয় যিসকলে মানে নাৰী জাতিটোক সন্মান নকৰে আজি নহয় আপুনি পৃথিৱীত আহি পেলাই পৃথিৱীত ঘূৰি থকা আপোনাৰো দম নাই আপোনাৰো অকাত নাই সেইটো কব বিচাৰো মই অকাত নাই কাৰো অকাত আৰু মোৰ মা নাথাকিলে নহয় মই এই পৃথিৱী আহি নেদেখিলো হলে মোৰো অকাত নাই ত' আপোনালোকে যোনে যোনে বেয়াকে কমেণ্ট কৰে সেইসকলক মই এটা কথাই কব বিচাৰো যে এটা কথাই ভাবিব বেয়াকে এজনী ছোৱালীক মোক বুলি নহয় বেলেগ ছোৱালী কাৰণ অভিয়াছলি মই যে অসমত যে মই ফাৰ্ষ্ট লেচবিয়ান কপুল হয় মই যে আছো কি সেইটো ৰং হয় মোতকৈ লেচবিয়ান কপুল আহি গৈছে কিমান তম্বে কিমান গে আছে কিন্তু কি কি কৰিছে এটা দুটা কমেণ্ট কৰি জানো বন্ধ কৰিব পাৰিছে নাই পৰা পাৰিছে জানো তো এয়া কথা বহুত বেছি বেয়া লাগিছে এজন ল'ৰা আমাৰ অসমৰে অসমীয়া ল'ৰা হয় মানে সি মানে কি কৰিছে মানে বহুত বেয়া কমেণ্ট কৰিছে মই এটা কথাই কৈছো যে আপুনি যদি এটাই কৈছো যে আপুনি যদি মোৰ ৰেচপেক্ট নকৰিছে আপুনিতো ইমান অহংকাৰ কৰি আছে ইমান গুৰুৰ কৰি আছে আপোনাৰ ঘৰতো আপোনাৰো ভণ্টি আছে আপোনাৰোতো সন্তান হ'ব কেতিয়াবা আপুনিতো গম নাপায় তেনেকে ধৰণৰ মই কিছুমান কথা কলো চ' কি হয় মানে ভুকি থকা কুকুৰ বুলিয়ে ক'ব পাৰি তেনেকুৱা মানুহক ত' ভুকি আছে আৰু এটা কৰে দহটা কয় সেইকাৰণে মই ইমান হেৰি নকৰোঁ বাছ মই দুটা কথা ক'বলগীয়া আছিলে দুখাৰ মই কৈ দিলো আৰু মই এইটো ভিডিঅ'ৰ যোগেদি মানে এটা কথা স্পষ্ট কৰি দিব বিচাৰি আছো যে ভাড় মে যায় আপ্নে তাৰিখে চলনেৱালে হে আমাৰ ওপৰৱালা আমাৰ চাথ হে হামে কুচ নিচায়ে ঠিক আছে ত' মই সেইটো কথা বুজাব বিচাৰোঁ পৃথিৱীৰ লগত মোৰ একো নাজানা নাই মোৰ আল্লাহে মোক সৃষ্টি কৰিছে মোৰ ৰিজাক ৰুটি আল্লাহ লিখিছে মোৰ তকদিত আল্লাহ লিখি পঠাইছে তাইকো আল্লাহ মোৰ ওচৰত ৰাখি পঠাই মোৰ ওচৰত আল্লাইছে ৰাখিব লাগে হাঁহি থাকিব লাগে টেনশ্যন কৰি এটা দুটা কমেণ্টৰ কাৰণে ফৰক নপৰে সেইটো কথা ক'ব বিচাৰিছিলো যে ঠিক আছে কমেণ্ট কৰিবলৈ আছে যদি কৰক আৰু বেয়াকে কৰক মই আৰু কি ময়ো চাই লৈ মই এনজয় মানে কৰি থাকিম হাঁহি থাকিম আৰু কি আছেনো মানে ইমান ফৰক নপৰে আৰু মই সেইটোৱে ক'ব বিচাৰো যাব পাৰে সেইটোৱে সেইটোৱে মানে কি আৰু কিন্তু সেইটো কেতিয়াও নাভাবিব আপোনালোকে যে তানবীৰে ট্ৰল কৰিলে তানবিৰক তেনেকুৱা কৰিলে তানবিৰ ৰখি যাব বা তানৱীৰে ভিডিঅ' বনোৱা বন্ধ কৰিব এইবিলাক কৰি একো লাভ নাই যিমান আপোনালোকে কৰি থাকিব সিমানে মোৰ কি আৰু ভাল হয় কৰক কি আছে হয় নে নহয় চ সেইখিনিয়ে কথা আছিলে চু আপোনালোককো মই এটা কথা মেছেজ দিব বিচাৰো যে আপোনালোকেও মানে ধৰক আমাৰ যেতিয়া এখন গাঁৱলীয়া সমাজত থকা যায় তাত বিভিন্ন ধৰণৰ মানুহ থাকে হয় আমি এতিয়া বাহিৰত আছো বা গুৱাহাটীৰ নিচিনা এখন চহৰত আছো ইয়াৰ মানে গুণ গান বেলেগৰ গুণ গান বেলেগে গাবলৈ টাইমেই নাই নিজৰ কামতে টাইম ব্যস্ততা হৈ থাকে আহি পেলাই নিজে টাইম মানে অকণমান গেম খেলিবলৈ এটা বস্তু চাবলৈ অকণমান শ্বপিং কৰিবলৈ টাইম নাপায় ত' লোকৰ কথা খুচৰি থকাটো ইয়াৰ টাইম নাই সেইবিলাকৰ কাৰণে আপোনালোকে ধৰক নিগেটিভিটিৰ কাৰণে টেনশ্যন লৈ পেলাই ডিপ্ৰেশ্যনত নুভুগিব কিন্তু একদম মই একদম হাণ্ড্ৰেড পাৰ্চেণ্ট কথা কৈছো লাইফটোত একো নাপায় টেনশ্যন কৰি ডিপ্ৰেশ্যনত ভুগি পেলাই সুখ নিদিয়ে আৰু সুখ খিনি বেছিকে কাঢ়ি লৈহে যায় আৰু পাক্কা এটা কথা মই এইটো কব বিচাৰো যে একচুৱেলি কালিৰ পৰা আমি ৰেগুলাৰ ব্লগ আমি দিবলৈ মানে চেষ্টা কৰিম মানে দিম একদম পাক্কা ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈকে আহ কি কৰিছো নকৰিছো ডেইলি ব্লগ আৰু এইকেইদিন কামৰ মাজত অলপমান ব্যস্ত হৈ আছিলো আৰু গাইছ আপোনালোকে মোৰ ইউটিউব চেনেলত ইমানখিনি মৰম দিছে আৰু দি যাওক আৰু কি ক'ম এক লাখ কৰি দিয়ক অতি সোনকালে আৰু এটা ডাঙৰ ছাৰপ্ৰাইজ আছে বুলি মই আগৰ পৰা কৈ আছো সেইটোও দিম ত' গাইছ আজিৰ ভিডিঅ'টো মোৰ এইখিনিয়ে ক'বলগীয়া আছিলে ক'লো আৰু আপোনালোকে ভালকে থাকক মইও ভালকে আছো ভালকে আছো আৰু বাকী নেক্সট কালিৰ পৰাতো লগ পায়েই থাকিব আপোনালোকে মোক ডেইলিব লগ আহিয়ে থাকিব মোৰ দিনটো ক'ত গৈছোঁ কি কৰিছোঁ গোটেইখিনি আপোনালোকক দি যাম আৰু থেংক ইউ ছ' মাছ ইমান টাইম আপোনালোকে মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে বাই বাই টাটা আকৌ লগ পাম দেই